নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই হঠাৎ আমাৰ ঠাইতে জনপ্ৰিয় অভিনেতা আৰু পৰিচালক ৰাজীৱ কুৰাদাক লগ পালোঁ আৰু এয়া চাওক, তেখেতে থানালৈ গৈছে। কিন্তু থানালৈ তেখেতে কিয় গৈছে আৰু ইয়াত অহাৰ উদ্দেশ্য কি, তেখেতৰ ভাষ্যৰে আমি শুনিম। আহকচোন, আমি তেখেতৰ লগত অলপ কথা পাতোঁ আৰু আপোনালোকক দেখুৱাম। লগতে তেখেত আমাৰ খুব মৰমৰ হয় আৰু আমাৰ ভালো লাগিল তেখেতক লগ পাই। আহকচোন চাওঁ। আপোনালোকে বাতৰ নাট এখন আছে পদ সুৰক্ষাৰ ওপৰত, নাটক দেখাব আহিছোঁ। মানুহ ভিৰ থাকেতো, এইফালে পুলিচ দুজনক কৈছিলো ওলাই দিয়া নাই, ভোকো লাগিছে, এইফালে ভাত খাদা কৰিছিলো। কিমান সময়ত আহিলে? এই আহি গৈছে এতিয়া 10 মিনিট হৈছে, খানা ওলাই দিলে হ'ব বাৰু। ঠিক আছে, ইতিমধ্যে আমি গম পালোঁ যে ৰাজীৱ কো দাদাই পথ সুৰক্ষা সজাগতা অভিযান বাটৰ নাটৰ কাৰণে আমাৰ ইয়ালৈ আহিছে, লগতে আৰক্ষীয়ে সহায় বিচাৰিছে এই মহৎ উদ্দেশ্যৰ লৈ। সঁচাকৈ আমি খুব সুখী হৈছোঁ তেখেতক লগ পাই, ভাল লাগিল। আহকচোন তেন্তে, আমি তেখেতৰ সুন্দৰ অভিনয় উপভোগ কৰোঁ। তুমি আন্ডাৰেজ দামী, তোমাৰ বয়স 18 বছৰ হোৱা, 18 বছৰ নহ'লে তুমি লাইচেন্স নোপোৱা, লাইচেন্স নোপোৱাকৈ তুমি বাইক চলাইছা, তাতে তুমি হেলমেট নাই, হেলমেট নোহোৱাকৈ 1000 ফাইন, আৰু লাইচেন্স নাই কাৰণে লাইচেন্সটো বেলেগ 1000 ফাইন, তাৰপিছত তুমি আকৌ আন্ডাৰেজ ড্ৰাইভিং কৰিছা 5000 ফাইন, তোমাৰ পাপা আছে নাই? আপুনি এইবিলাক কথা আমাৰ আগত নকৰিব। স্পট পানিছমেণ্ট দিব লাগে, স্পট পানিছমেণ্ট আপুনি খাব এতিয়া পানিছমেণ্ট। ই বাইক চলাইছে, ই হেলমেট পিন্ধা নাই, জোতা নাকি নাপি চলা, জোতাটো আপুনি ফেশ্বনৰ কাৰণে কিনি দিয়া বুলি কৈছে। আপুনি শুনক, তেখেতে 18 বছৰ হৈছে বয়স, 2006 চনত জন্ম তেখেতৰ, ডেট অফ বাৰ্থ 2006, আই কাৰ্ডখন পালোঁ, তেখেতৰ লাইচেন্স আই ডি নহয়, আজিকালি চবৰে থাকে, এইটো মানে একাডেমিকেল মানে কিবা বাৰ্থটো মানে মানে পাছত যেতিয়া চাকৰি কৰিব 2 বছৰমান বেছি কাৰণে বয়সটো অকণ কমাই দিছিলোঁ, সেইকাৰণে এনেই এনেই চাওক, এতিয়া দাঁড়িটো চাওক, ইহঁতৰ নিচিনা বয়সৰ মইতো বাপে গৈছিলোঁ। কাৰণ আৰম্ভণিতে আপুনি চিঠি কৰিছে, আপোনাৰ ল'ৰা ছোৱালী কেইটাহে? ল'ৰা ছোৱালী ল'ৰা এটা, আপুনি মতাবিলাক সোধে এটা মাৰ সোধক, নিজৰ বাচ্চা ব্যক্তিগত কথা বাদ দিয়ক, মেইন কথালৈকে আহ। তেখেতে আণ্ডাৰেজ ড্ৰাইভিং কৰিছে, গতিকে তেখেতৰ 5000 ফাইন হ'ব, 5000। আপুনি গাড়ীখন চলাই আছে, কিন্তু চিট বেল্ট লগোৱা নাই, আৰু কি আহিছে মোৰ গুলি দিবলৈ? আৰে গাড়ীটো ৰাস্তা বেয়া, মোক হিলাহিলি দেখিছে, আইম হিলি না, হিলাহিলি কথা নাই, আপুনি আপোনাৰ এটা ভুলৰ কাৰণে কাৰোবাৰ জীৱনৰ এটা আমাৰ নিচিনা নামি আহিব পাৰে। আৰে কি স্পীড ৰাস্তা বচাই নাই, বনাই নিদিয়া ৰাস্তা, কি স্পীড দিমহে মই? এইটো আপুনি ড্ৰাংকেন ড্ৰাইভিং কৰিছে, আপোনাৰ 10000 ফাইন, 6000 ফাইন। শুনক শুনক, কথাটো শুনি লওক, গুণ পাইছেতো, স্বীকাৰ কৰিছো গুণ পাইছে, মদৰ গুণ, আই মই কনফিউজ, কিন্তু আজি নহয়তো, কালি যেতিয়াই নহওক, কালি মোৰ অংশাৰ অংশাৰ মানে মোৰ মাইকীৰ ভাই, সিহঁতৰ ঘৰত পূজা আছিলে, এহে মেহে মুৰ্গী কাটিছে, সেই পূজা কৰি অকণমান নিয়ম
এইটোৱে আৰু আজি দৰা ধৰি ব্ৰাছ কৰিব পাহৰিছো আপোনাৰ নিয়ম কানুন ভংগ কৰা মানুহক মই এনেকে শিকাবলৈ এটা আস্থা থিয় হৈ আছো আপুনি দহ হাজাৰ টকা ফাইন দিব লাগিব আৰু ভাইটি দিব লাগিব লাইফত দহ হাজাৰ টকা মদে খোৱা নাই মই কি আপুনি ফাইন হেতু আপোনাৰ ব্যক্তিগত কথাহে আপোনাৰ ব্যক্তিগত কথা আপুনি মদ খাই আপুনি ঘৰত খাব আপুনি ৰাস্তাত গাড়ী চলালে মদ খাই পেলাই চলাব নোৱাৰিব নহয় ঘৰতে খায় মই ঘৰতে খায় কিন্তু কালি খাইছে তো আজি খোৱা নাই মই ভাইটি কৈছে আপুনি ৰিটায়াৰ হৈছে আপুনি ছিনিয়ৰ চিটিজেন ৰিটায়াৰ হৈছে ৰিটায়াৰ পইচা ইয়াৰ বাবে বাইক কিনি দিছো মই বহুত ভাল কাম কৰিছে আপুনি কিমান লাগে হেই কিমান টকা কিমান টকা এক লাখ এক লাখ ভৱিষ্যত মানে কি কৈছে স্কুল দেৰি হয় বুলি কয় টিউচন দেৰি হয় সেইকাৰণে মই বাইক কিনি দিছো যাতে সি সময়মতে স্কুল যায় সময়মতে কলেজ সময়মতে চাকৰি সময়মতে ছোৱালী পলুৱাই দিব মানে এই কথাটো সেইকাৰণে অসমত কেতিয়া গুচি যাব পাৰে ওপৰলৈকে অসমত গুচি যাব কিন্তু ওপৰলৈকে গুচি গ'লে কিন্তু আপোনাৰ ৰেষ্ট নাই তেতিয়া হাহাকাৰ লাগি যাব আপোনাৰ বুজি পাইছেনে আপুনি আঢ়ৈ লাখ টকা দি তাৰ বাইকখন কিনি দিয়াতকৈ আপুনি ফিক্স ডিপজিট কৰিলে কৰি থ'ব পাৰিলেহেঁতেন ভৱিষ্যতৰ শিক্ষাৰ কাৰণে তাৰ সুবিধা হ'লহেঁতেন আপুনি সেইটো কাম নকৰিলে ছিনিয়ৰ চিটিজেনে বাইক এখন কিনি দিছে হু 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 কৰি পেলাই একদম পকাই পকাই নহয় কইনা নহ'লে নিদিলে বোলে কলেজ নাযাওঁ নিদিলে স্কুল নাযাওঁ কিমান কৰি দিয়ক এটা পিছ অলি কিমান কষ্ট কিমান পূজা কৰি কৰি কিমান হেমফৰ নাম নামাজপ এটা পাইছে এটাটো সেইকাৰণে সেইকাৰণে আপুনি এটা এটা মৰমৰ ল'ৰাটো সেইকাৰণে মই কৈছোঁ আপোনাক আপুনি বাইকখন কিনি দিয়াৰ কাৰণে তাৰ বাইকখন কিনি দিয়াৰ লগতে তেখেতে শিক্ষাৰ কাৰণে আগবঢ়াই দিব লাগিছে সেই আমি ফিক্স ডিপজিট কৰি থ'লে কিবা কৰিলে ভৱিষ্যত শিক্ষাৰ কাৰণে সুবিধা হ'লে আৰু আপুনি নিজে মদ খায় ল'ৰাটোক মদ খাব শিকিব লাহে লাহে সিওটো খাব নাই শিকোৱা ডাক্তাৰ কৈছে একদম নাখাবি এতিয়া তোমাৰ বাকী কথা বাদ আপোনাৰ লগত ইমান কথা মই চুপতি মাৰি থাকিবলৈ সময় নাই বাকীবিলাকক ফাইন কাটিব লগা আছেতো বাকীবিলাক আছে মই চাৰি পাঁচজন মানুহক ফাইন কাটিব লগা আছে গতিকে আপোনাৰ দহ হাজাৰ টকা ফাইন আপোনাৰ আপুনি কিন্তু ফাইনটো আপুনি আমাক ইয়াতে অনলাইন পেমেণ্ট কৰিব নোৱাৰিব আপুনি লোক আদালত যাব লাগিব ডিফু যে কোৰ্টৰ লোক আদালতৰ ছেকশ্যন এটা আছে তাতে গৈ পেলাই আপোনাৰ এই ফাইনটো দহ হাজাৰ টকাটো দিব লাগিব আপোনাৰ ৰিচিপ্ট এখন যাব ৰ'ব ৰ'ব তাৰ মাৰি আপুনি ক'ত কেইটা নাই আপুনি ভালে ধৈৰ্য ধৰি শুনক আপুনি খোজত শুনক শুনি লওক কথাখিনি যে আপোনাৰ যি ছিক্স থাউজেণ্ড ফাইনটো ছিক্স থাউজেণ্ড অনলাইন পেমেণ্ট হ'ব পাৰে মই এতিয়া এটা লিংক দিম আপোনাৰ বাইক আপোনাৰ মোবাইল নম্বৰ লিংকটো যাব সেই লিংকত আপুনি ছিক্স থাউজেণ্ড পেমেণ্ট কৰিব পাৰিব আৰু বাকী আপোনাৰ দহ হাজাৰ টকাটো যিটো আপুনি ড্ৰাংক এণ্ড ড্ৰাইভাৰ মদ খাই গাড়ী চলাইছে সেইটো কাৰণে আপুনি লোক আদালত যাব লাগিব এদিন লোক আদালত গৈ তাত আপুনি কনফেচন কৰি আপুনি দহ হাজাৰ টকাটো দি পেলাই তাৰপৰা আহিব পাৰিব আৰু নেক্সট টাইম আপুনি এনেকুৱা ভুল নকৰিব নেক্সট টাইম ভুল কৰিলে আপুনি আকৌ দহ হাজাৰ টকাৰ লগতে আকৌ ছিক্স থাউজেণ্ড চৰি আপোনাৰ ছিক্স মান্থ আপোনাৰ হেৰি জেইল হৈ যাব পাৰে মানে ফাৰ্ষ্ট টাইম অফেণ্ডাৰটো মা কচোন একদম নাখায় নাখায় যিদিনাখন শ্ৰীগাৰ্তি পূজা কৰা মদ খাব সেইদিনাখন গাড়ী নচলাব চবকে কৈছো যোনে মদ যোন মুখত দিছে গাড়ী চাবি পেলাই দিয়ক একদম কাণত ধৰিছো একদম নকৈ চবকে কৈছো মদ খোৱাৰ আৰু ছিট বেল্ট বান্ধিব যোনে গাড়ী চলাব কিন্তু মদ খালে আৰু নহ'ব মদ খাই দহ হাজাৰ টকা ফাইন নাই নাম নক'ব মাথা ঘূৰাই যাব দহ হাজাৰ ঘূৰাব লাগিব আপোনালোকে কৈছে মানুহ মাথা ঘূৰালেহে চেঞ্চত আহিব তাৰমানে আপোনালোকৰ চেতনাটো নাই যে আপুনি কৈছে ৰাইজ আগত কৈ দিছে আপুনি সকলোকে চিনি পায় আপোনাক গতিকে আপোনাক মই ধৰিছো সেইকাৰণে ধৰিছো যে আপোনাৰ পৰা চবে ৰাইজে শিকক যে মদ খালে কেনেকুৱা অৱস্থা হ'ব মদ খালে যদি ৰাইজত পুলিছে পায় আৰু বাইক হেতি নাই বাইক আজি ইয়াৰ বাইকটো মই যেতিয়াকে এটা ওঠৰ বছৰ নহ'ব তাৰ বাইকটো বস্তা দি বান্ধিম বান্ধিব একদম খেৰ মেজি মাজত সোমাই থৈ দিম যি কৰা তাকে কৰক ভালটো কৰক ভাল হ'ব লাগে ল'ৰাটো ওঠৰ বছৰ যে ঠিক চলা বাইক নগৰি নহ'ব একদম দিছো মই ধমকি দিছো মই ঠিক আছে নিজৰ লেংগুৱেজ এটা গালি পাৰিছো মানে আৰু এটা মই তাক ভাইটিক কৈছো মই কথাটো তোমাৰ যে আজি মই ফাইন ভৰালো এইটো ফাইন তোমাক মই বেয়া পাই ফাইনটো ভৰোৱা নাই সি ক'ত ভৰিব মইহে ভৰিব আপুনি ভৰিব গতিকে সিয়া কলেজত গৈ সি কলেজত কলেজৰ ষ্টুডেণ্টটো সি কলেজত গৈ ক'ব যে মোক এনেকৈ কাৰণে মই ছয় হাজাৰ টকা ভৰিলোঁ হেলমেট পিন্ধা নাই মোৰ লাইচেঞ্চ নাই মই আণ্ডাৰ এজ ড্ৰাইভিং কৰি আছো মোৰ পাপাই মদ খালে সেইটো কাৰণে দহ হাজাৰ মই মোক নক'ব মোক বাৰে বাৰে পাপা কথা নক'ব পাপা কথা নক'বা এতিয়া চিনিয়ৰ মানুহটো তোমাৰ কথাকে ক'বা তোমাৰ যে তোমালোকে যে বাইক চলোৱা হেলমেট পিন্ধি চলাবা আৰু আণ্ডাৰ এজত যদি তোমালোকৰ ক্লাছত কোনোবা আছে যাতে বাইকখন যাতে নচলায় হা ওঠৰ বছৰ হ'লেহে লাইচেঞ্চ পাবা মনত ৰাখিবা ঠিক আছে অ'কে আমাৰ জিলাৰ পৰিবহণৰ বিভাগৰ তৰফৰ পৰা আমাক পঠিয়াইছিলে ঘটনা কৰিলে স্ক্ৰিপ্টলে ৰোড ছেফটিৰ কাৰণে আমি এখন নাটক আপোনালোকৰ মাজত অনুষ্ঠিত কৰিলোঁ কিমান দূৰ সফল হ'ব পাৰিছে নাজানো আপোনালোকে যাতে সদায় আদৰি লয় যে এইবিলাক যিটো মেছেজ গৈছে মেছেজতে আপোনালোকে আপোনাৰ ওচৰ চুবুৰীয়ালৈকে আপোনালোকে প্ৰবাহিত কৰে যে হেলমেট পিন্ধিব লাগে গাড়ী চাৰিচকীয়া চলালে ছিট বেল্ট সদায় লগাব লাগে এই গোটেইখিনি বস্তু আপোনালোকে সদায় মানে মনত ৰাখিব